নমস্কাৰ আজি আমি এই ভিডিঅ'টোত কথা পাতিব ওলাইছো ৰাস্তাৰে যদি আপুনি গাড়ী চলাই গৈ থাকোতে আপোনাৰ এক্সিডেন্ট সংঘটিত হৈছে বা পুলিশ কেছ হৈছে আপুনি তাৰ পৰা কিদৰে হাৰিব আৰু যদি আপোনাক কোনোবাই মিছা এক্সিডেন্ট কেছত ফসাব বিচাৰিছে তেন্তে আপুনি কি কৰিব অসমত ট্ৰেফিকৰ সমস্যাটো এটা বহুত ডাঙৰ সমস্যা বহুতে মানুহে ট্ৰেফিক ৰুল মানি নচলে বহুতে ট্ৰেফিক সিগনেলো মানি নচলে প্ৰায়ে ট্ৰেফিক ৰুল বা ট্ৰেফিক সিগনেল মানি নচলাৰ বাবেই ৰাস্তাত এক্সিডেন্ট সংঘটিত হোৱা দেখিবলৈ পোৱা যায় দেখা যায় যে এক্সিডেন্টৰ ক্ষেত্ৰত সদায় ডাঙৰ গাড়ীখনকে দোষাৰোপ কৰা হয় ধৰি লওক যদি আপুনি সাইকেল চলাই গৈ আছে আপোনাক কোনোবাই বাইক আৰোহী আপোনাক খুন্দা মাৰিছে এক্সিডেন্ট কৰিছে তেন্তে যদিও সাইকেল আৰোহীজনৰে দুখ আছিল তথাপিও সদায় বাইক চলাই যোৱা মানুহজনকে দোষাৰোপ কৰা হয় ঠিক তেনেদৰে যদি দুচকীয়া আৰু চাৰিচকীয়া বাহনৰ মাজত এক্সিডেন্ট সংঘটিত হয় তেতিয়া হলে সদায় চাৰিচকীয়া বাহন চলাই যোৱা ব্যক্তিজনকে দোষাৰোপ কৰা হয় আৰু এনেকুৱা ঘটনাটো সদায় পুলিচে ডাঙৰ গাড়ীখনৰ ওপৰতে একচন লোৱা দেখিবলৈ পোৱা যায় যদি আপোনাৰ গাড়ী এক্সিডেন্ট হয় তেন্তে আপুনি কি কৰিব লাগিব বা পুলিচৰ পৰা আপুনি কেনেকৈ হাত খাৰিব পাৰিব এই সকলোবিলাকৰ ওপৰত বিতংকৈ কথা পাতিব লৈছো আজিৰ এই ভিডিঅ'টোত আজি আমি এই ভিডিঅ'টোত আইনৰ মাধ্যমেৰে বুজিবলৈ চেষ্টা কৰিম আপোনাৰ অধিকাৰৰ বিষয়ে এই ভিডিঅ'টো শেষলৈকৈ চাব আৰু যদি পাৰে শেয়াৰ কৰিব সেই সকল ব্যক্তিৰ লগত যিসকল ব্যক্তিয়ে এই বিষয়ে জানিব লাগে বা এই বিষয়ে জ্ঞান থকাটো জৰুৰী বুলি আপুনি ভাবে যিসকলে দুচকীয়া বা চাৰিচকীয়া বাহন চলাই থাকে তেন্তে আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ যদি আপোনাৰ গাড়ীখনৰ এক্সিডেন্ট হয় তেন্তে আপোনাৰ ভয় খোৱাৰ কোনো প্ৰয়োজন নাই প্ৰথম আপুনি শান্ত থাকক প্ৰথমে আপুনি গাড়ীখন এটা সুৰক্ষিত স্থানত ৰাখক ঘটনাস্থলীৰ পৰা গাড়ী থৈ আপুনি কেতিয়াও পলাই যাবলৈ চেষ্টা নকৰিব দুৰ্ঘটনাত পতিত হোৱা ব্যক্তিজনক সহায় কৰিবলৈ চেষ্টা কৰক লগালগ তেওঁক চিকিৎসালয়লৈ লৈ যোৱাৰ ব্যৱস্থা কৰক সুপ্ৰিম কোৰ্টে প্ৰায় কেছতে এইটো কথা কৈছে যে যিজন ব্যক্তিয়ে দুৰ্ঘটনাত পতিত হোৱাৰ লোকক সহায় কৰিছে চিকিৎসালয়ত চিকিৎসাৰ বাবে লৈ গৈছে চিকিৎসা কৰিছে তেন্তে সেই ব্যক্তিজনৰ ওপৰত কেছ কৰিব নালাগে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হোৱা লোকক সদায় সহায় কৰাটো প্ৰথম আৰু প্ৰধান প্ৰয়োজনীয় কথা দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত আঘাতপ্ৰাপ্ত লোকজনক সহায় নকৰি যদি আপুনি সময়মতে সহায় নকৰে তাৰ পৰা পলাই যায় বা সময়মতে চিকিৎসা নকৰে তেন্তে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হোৱা লোকজনৰ মৃত্যু হ'ব পাৰে আৰু এক্সিডেন্ট কৰা গাড়ীখনৰ বেছি লোকচান হ'ব পাৰে তাৰ পাছত আপুনি লগালগ পুলিচক জনাব লাগে দুৰ্ঘটনাৰ ৰিপৰ্ট কৰিব লাগে আপুনি নিজে দুৰ্ঘটনাটোৰ বিষয়ে পুলিচক ৰিপৰ্ট কৰিব লাগে আৰু যদি কেতিয়াবা আপোনাৰ গাড়ীৰ লগত আন এখন গাড়ীৰ দুৰ্ঘটনাত সংঘটিত হৈছে আপুনি গুৰুতৰভাৱে জখম হৈছে তেন্তে আমি লগালগ পুলিচক ফোন কৰক পুলিচক ইনফৰ্ম কৰক যে আপোনাৰ বিপৰীত দিশৰ পৰা ৰং সাইডৰ পৰা আহি থকা এখন গাড়ীৰ দ্ৰুতগতিত চলি থকা এখন গাড়ীৰ অসাৱধানতাৰ বাবে ৰাছ এণ্ড নেগলিজেন্স ড্ৰাইভিঙৰ কাৰণে আপোনাৰ গাড়ীৰ লগত এক্সিডেন্ট সংঘটিত হৈছে আৰু আপোনাৰ গুৰুতৰভাৱে আপুনি জখমপ্ৰাপ্ত হৈছে বা আঘাতপ্ৰাপ্ত হৈছে গাড়ীৰ সকলো ডকুমেন্টছ আপোনাৰ লগত ৰাখিব ডিএল যেনে ড্ৰাইভিং লাইসেন্স আৰসি ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট ইনস্যুৰেন্স পলিউশন আদি সকলোবিলাক আপোনাৰ গাড়ীত বা বৰ্তমান ডিজিলকাৰ বা এম পৰিবহন এপত সঞ্চয় কৰি ৰাখিব পাৰে সেই ডকুমেন্টছবিলাক আপোনাৰ লগত ৰাখাটো অত্যন্ত জৰুৰী মনত ৰখা উচিত যে দুৰ্ঘটনা হোৱাৰ ঠাইৰ পৰা আপুনি কেতিয়াও পলাবলৈ চেষ্টা কৰিব নালাগে যদি আপুনি পলায়ন কৰে তেন্তে পুলিচে আপোনাৰ ওপৰত হিট এণ্ড ৰান কেছ বনাব পাৰে আৰু এটা ইম্পৰ্টেণ্ট কথা আমি কৈ থোৱা উচিত ইয়াতে কৈ থোৱা আছে যে আজিকালি প্ৰায়বিলাক জেগাতে চিচিটিভি ব্যৱস্থা কৰা হৈছে আৰু সেয়েহে যদি আপুনি দুৰ্ঘটনা কৰি এটা দুৰ্ঘটনাস্থলীৰ পৰা আপুনি পলাই যাব বিচাৰে তেন্তে পুলিচে পাছত চিচিটিভি কেমেৰাৰ জৰিয়তে আপোনাৰ গাড়ী নম্বৰ উলিয়াই আপোনাৰ নাম এড্ৰেছ পাব পাৰে বা নাম ঠিকনা উলিয়াই লৈ যদি ৰাস্তাত গাড়ী চলাই গৈ থাকোঁতে আপোনাৰ এক্সিডেণ্ট হয় তেন্তে মটৰ ভেহিকেল এক্টৰ কোনকেইটা ধাৰা আপোনাৰ ওপৰত আহিব পাৰে মটৰ ভেহিকেল এক্ট 1988 সেকশন 134ত কোৱা হৈছে মেনশ্যন কৰা আছে যে দুৰ্ঘটনাত সংঘটিত হ'লে ড্ৰাইভাৰে আঘাতপ্ৰাপ্ত মানুহজনক সদায় সহায় কৰিব লাগে এইটো এটা মেণ্ডাটৰী প্ৰভিজন হয় সেকশন 185 অফ মটৰ ভেহিকেল এক্টত কোৱা আছে যে দ্ৰুত গতিত গাড়ী চলালে 5000 টকা পৰ্যন্ত ফাইন আৰু 6 মাহ পৰ্যন্ত জেল হ'ব পাৰে সেকশন 185 অফ মটৰ ভেহিকেল এক্টত কোৱা আছে যে যদি মদ খাই আপুনি নিচাসক্ত হৈ গাড়ী চলাই আছে তেন্তে আপোনাৰ 10000 পৰ্যন্ত ফাইন বা 6 মাহ পৰ্যন্ত জেল হ'ব পাৰে সেকশন 196 অফ মটৰ ভেহিকেল এক্টত কোৱা হৈছে যে যদি আপুনি ইনস্যুৰেন্স নোহোৱাকৈ এখন গাড়ী ৰাস্তাত চলাই আছে পাব্লিক প্লেছত চলাই আছে তেন্তে এইটো এটা পানিশেবল অফেন্স হয় ইয়াৰ উপৰিও বিএনএছৰ অন্য ধাৰাবিলাকো আছে যিবিলাক ধাৰা আপুনি ৰেছ এণ্ড নেগলিজেন্স ড্ৰাইভিং কৰাৰ বাবে এক্সিডেন্ট কৰাৰ বাবে বা এক্সিডেন্ট কৰি গুৰুতৰভাৱে জখম কৰা আৰু সাধাৰণভাৱে জখম কৰা আদি বেলেগ ধাৰাও আপোনাৰ ওপৰত ৰুট এক্সিডেন্ট সংঘটিত হোৱাৰ পাছত লাগিব পাৰে এতিয়া যদি আপোনাক কোনোবাই মিছা এক্সিডেন্ট কেছত ফসাব বিচাৰে তেন্তে আপুনি কি কৰিব নিজকে কিদৰে এই অভিযোগৰ পৰা বাচাব পাৰিব বহুবাৰ দেখা যায় যে
মিছা এক্সিডেণ্টৰ অভিযোগ আনি টকা বিচাৰা আৰম্ভ কৰে কিছুমান মানুহে যদি মিছা এক্সিডেণ্টৰ অভিযোগ আনি আপোনাৰ পৰা টকা বিচাৰা আৰম্ভ কৰে তেন্তে আপুনি পোনপ্ৰথমে CCTV ফুটেজ সংগ্ৰহ কৰাৰ লগতে ঘটনাস্থলীত থকা মানুহৰ সাক্ষীৰ সহায় ল'ব লাগিব যদি পাৰে নিজৰ গাড়ীত এটা ডেস্ক কেম্প লগাই ৰখাৰ ব্যৱস্থা কৰিব লাগে যিটো আপোনাক বহু ক্ষেত্ৰত মিছা এক্সিডেণ্ট কেছৰ পৰা আপোনাক বচাই ৰাখিব পাৰে মিছা এক্সিডেণ্টৰ অভিযোগ আনিলে আপুনি লগালগ পুলিচক ইনফৰ্ম কৰিব লাগে মিছা এক্সিডেণ্ট অভিযোগ আনা মানুহজনৰ ওপৰত BNSৰ ধাৰাত গোচৰ ৰুজু হ'ব পাৰে যদি কেছটো আদালতত গুচি যায় বা চাৰ্জশ্বিট তৈয়াৰ কৰি কোৰ্টত ট্ৰায়েলৰ কাৰণে পঠাই দিয়ে তেন্তে আপুনি হাইকোৰ্ট যাব পাৰে আৰু হাইকোৰ্টত আপোনাৰ হাতত থকা সাক্ষ্য এভিডেন্স জমা দি মিছা এক্সিডেণ্টৰ গোচৰ যদি আপুনি প্ৰমাণ কৰিব পাৰে তেন্তে হাইকোৰ্টে সেই গোচৰটো কোৱাছ কৰিব পাৰে বা ৰদ কৰিব পাৰে সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে এজন এডভকেটক লগ ধৰক এডভকেটজনক লগ ধৰি লগালগ তেওঁৰ লগত সকলো কথা ভালদৰে ডিসকাস কৰক আৰু আইনী পৰামৰ্শ লওক আশা কৰোঁ আজি এই ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হোৱাৰ লগতে সকলো লগতে শ্বেয়াৰ কৰিব আইন সম্পৰ্কীয় সজাগতা আইনৰ সকলো বিষয়ে জানিবৰ বাবে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব পাৰে ধন্যবাদ